নমস্কাৰ মই সিম্পিয়ে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু আশা ৰাখিছো আপোনালোক নিশ্চয় ভালে আছে আৰু আজি মই এটা একদম সৰু ব্লগ বনাম বুলি পলাই আহিছিলো অলপ মোৰ কাম আছে সো ভাবিলো আজি এটা সৰু এটা টিপস আপোনালোকক দিওঁ এতিয়া বৰ্তমান যিটো সিচুয়েশ্বন আমি বারে বারে হাত ধুই থাকিবই লগা হৈছে এনেকে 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 গতিকে আমি যিমান ভালকৈ পাৰোঁ আমি হাতখন ধুব লাগে অলপ টাইম দি ধুব লাগে আৰু তাৰ ফলত আমাৰ বিশেষকৈ মোৰ অনুভৱেৰে কৈছোঁ হাতখনত একদম কিবা শুকান যেন কোনো চফ্টনেছটো অলপ নাইকিয়া হৈছে গতিকে আমি যিমান পাৰোঁ আমি হেণ্ড ক্ৰীম ইউজ কৰিব লাগে ইউজ কৰাৰ উপৰিও মই এটা আপোনালোকক সৰু টিপছ দিওঁ আমি যিটো আমি মই এতিয়া ডেটল হওক বা লাইফবয় হওক হেণ্ড ৱাছৰ কথাই কৈছোঁ মই বৰ্তমান এইটোৱে ইউজ কৰি আছোঁ হয়তো আপোনালোকৰ ঘৰতো আছে বাথৰুমতো আছে আপোনালোকৰ বেচিনতো থৈ দিছে আগৰ পৰাই আমি ইউজ কৰোঁ কিন্তু বৰ্তমান এতিয়া ইয়াৰ দৰকাৰ বহুত বেছি হৈ গৈছে বাঢ়িবলৈ ধৰিছে গতিকে আমি মই কি কৰিছোঁ হাতৰ যিহেতু চফ্টনেছ ইয়াত অলৰেডি এটা বস্তু আছে যিটো আমি ইয়াত মিক্স কৰিম তথাপিও সিমান পৰিমাণে নাই যিমানখিনিয়ে আমাক চফ্টনেছটো একদম অটুট ৰাখিব পাৰে গতিকে আমি ইয়াৰ লগত এটা বস্তু এড কৰিব পাৰোঁ এইটো আমি এইটো কেপটো এইটো আমি খুলিব পাৰোঁ এই কেপটো খুলি আমি গ্লিচাৰিন সকলোৱে জানে গ্লিচাৰিন আমাৰ স্কিনৰ কাৰণে কিমান ভাল এইটো গ্লিচাৰিন হয় যিকোনো আপোনালোকে মেডিকেল ষ্ট'ৰত পাই যাব তাৰ ষ্ট'ৰৰ পৰা আপুনি এটা গ্লিচাৰিন আনক আনি পেলাই আমি স্কিনত যিহেতু ইয়াৰ কেই ড্ৰপছমান এইটো একদম নতুন মই পুৰণাটো ক'ত থলো বিচাৰি পোৱা নাই গতিকে মই এতিয়া খুলিব পৰা নাই বাৰু যি কি নহওক ইয়াৰ পৰা আমি ইয়াতে এইটো খুলি লৈ পেলাই ইয়াত আমি অলপ দি দিম গ্লিচাৰিন দি পেলাই এইটো কেপ বন্ধ কৰি খুব ধুনীয়াকৈ শ্বেক কৰিম শ্বেক কৰাৰ ৰ'ব মই এক ছেকেণ্ড ৰ'ব মই বস্তুটো খুলিয়েই লওঁ ফাইনেলি মই বিচাৰি পালোঁ এইটো মই ইউজ কৰি থকাটো এইটো শেষেই হৈ গ'ল শেষ হ'ল মানে মই ইউজ কৰি আছোঁ গতিকে এইটো আমি মই এতিয়া বৰ্তমান দেখুৱাই দিওঁ কেনেকৈ সোমোৱাম মই সোমোৱাই থৈছোঁ এইটোত মিক্স কৰি থোৱা হৈ আছে তথাপিও আপোনালোকক দেখুৱাওঁ নহ'লে ভাবিব যে এইজনীয়ে নিজেই মিক্স নকৰে আমাক মিক্স কৰিব দি আছে যদি কিবা হৈ যায় কি হ'ব সেইকাৰণে মই দেখুৱাই দিওঁ এইটো গ্লিচাৰিন ভূমিকম্পটো ইমান বেছিকৈ আহিবলৈ লৈছে গাড়ী এখন গ'লেও মানে বুকখন ধমকৈ মাৰে কিজানি ভূমিকম্পই আহিছে মই আকৌ দৌৰাত ভাল এইটো আমি ইয়াৰ কেপটো উলিয়ালোঁ উলিয়াই পেলাই ইয়াতে অকণমান মিক্স কৰিলোঁ মিক্স কৰি কেপটো বন্ধ কৰিলোঁ শ্বেক কৰিলোঁ ধুনীয়াকৈ শ্বেক কৰিম অলপ টাইম লৈ শ্বেক কৰিম এতিয়া আমি এইটো ধুনীয়াকৈ ইউজ কৰিব পাৰোঁ আৰু সেই হাতৰ চফ্টনেছটো যিটো আমাৰ ফৰ্মবিলাক ওলাই ন সেইবিলাকে যিটো লৈ যায় আমাৰ হাতৰ চফ্টনেছটো সেইটো আমি আকৌ আপোনালোকে চাব পাৰে এবাৰ ট্ৰাই কৰি এইটো আছে আৰু লগতে মই এটা কথা কওঁ এইটো আমি ইউজ কৰোঁ ভেচলিন আমি ইউজ কৰোঁ বা যাৰ যাৰ যেনেকুৱা যোনে যি ভাল পায় এনেকুৱা ধৰণৰ বডি লোচন আমি ইউজ কৰোঁ আৰু বডি লোচনটো মই আপোনালোকক এতিয়া দেখুৱাম মই বডি লোচনটো আমি মই এই গ্লিচাৰিনটো দিওঁ যাতে স্কিনটো আৰু বেছি চফ্ট হৈ থাকে এয়া গ্লিচাৰিন মই অকণমান মিক্স কৰিম এই কোৱান্টিটি অনুযায়ী আপোনালোকে মিক্স কৰিব ইয়াত কিমান আছে যদি বেছি বেছি নিদিব আঠা আঠা লাগিব গতিকে এইটো দিলোঁ ইয়াৰ কেপটো ঠিক তেনেকৈ মই গোটেইখিনিতে দিওঁ দি পেলাই মই এইটো অনাৰ লগে লগে মোৰ কাম প্ৰথম সেইটোৱে তেতিয়া গ্লিচাৰিনে আমাৰ স্কিনটো চফ্ট ব্ৰাইট আৰু তাত গ্ল' এটা আনে গতিকে এতিয়া মই এইটো হাতত লাগিছে বহুত ভাল লাগিছে একদম খুব চফ্ট লাগিছে আৰু তাৰ লগতে মই এল'ভেৰা এইটো পতঞ্জলিৰ এল'ভেৰা ইউজ কৰোঁ এইটো মই বেয়া পোৱা নাই আজি বহুত কেইবাবছৰ ধৰি পেলাই মই এইটো ইউজ কৰি আছোঁ ভাল পাইছোঁ আৰু আপোনালোকেও ইউজ কৰিব পাৰে যদিহে কোনোবাই কৰে স্কিনৰ কাৰণে হেয়াৰৰ কাৰণে যদি কৰে এইটোত গ্লিচাৰিন মিক্স নকৰিব চবকে চুট নকৰে কিন্তু যদি আপোনালোকে ডাইৰেক্ট এইটো স্কিনতে ইউজ কৰিব খোজে তেতিয়াহ'লে আপোনালোকে ইয়াতো গ্লিচাৰিন দিব পাৰে এইটো এইটোৰ টিউবৰ কাৰণে এইটো টিউবৰ কাৰণে আপোনালোকে ইয়াতে 150 ml আছে এইটো 150 ml গ্লিচাৰিন আপোনালোকে খুব বেছি 10 drops 12 drops এনেকুৱা ইউজ কৰিব আৰু ভৰি ফটাৰ কাৰণে মই এইটো নিজে ইউজ কৰি পাইছোঁ মই বিৰাট ভাল পাইছোঁ এইবাৰ মই ভেচলিনটোত
মই গ্লিসারিন মিক্স কৰিলো মিক্স কৰি পালে মই গেৰু হাতত জেনেকে জত জত ফাটিছে মই জেনেকে অলপ লগাই পালে মিক্স কৰি একদম ধুনিয়াকে মাসাজ কৰিলো 2-3 মিনিটমান মাসাজ কৰি ধুনিয়াকে হুই যাও ৰাতি আৰু তাৰ পিছত মই যিটো ৰিজাল্ট পালো একদম যেন এটা ম্যাজিক হয় আপোনালোকৰ যদি ভৰি ফটা প্ৰবলেমটো আছে গেৰুহা ফটাৰ গুৰুহা কয় নেকি এটো গুৰুহানে গেৰুহা আমি গেৰুহা বুলি কওঁ সেইটো বস্তুত যদি আপোনালোকে ইউজ কৰে বিৰাট ভাল ৰিজাল্ট পাব আপোনালোকে এবাৰ ট্ৰাই কৰি চাও পাৰে কিন্তু এই ভেছলিন জেলিটোত আপোনালোকে ধুনিয়াকে ইয়াৰে গ্লিচাৰিনৰ অলপ এটো নহয় একচুয়ালি মই সৰু এটাত মই মিক্স কৰি লৈছোঁ এইটো মই লিপছতো লগাম বা লিপছতো লগাব পাৰে আপোনালোকে মিক্স কৰি পেলাই গতিকে এইটো মই এনেকৈ ইয়াত মই মিক্স নকৰোঁ এটা সৰু সৰু মই এনেকুৱা টেমাত মই এক্সট্ৰা এক্সট্ৰাকৈ থৈছোঁ তাত মই এনেকৈ দি পেলাই মিলাই থৈছোঁ আৰু যেতিয়া মই ভাবোঁ যে মোৰ লগাবলগীয়া হৈছে ভৰিত গেৰুৱাত মোৰ লগাব লগা হৈছে তেতিয়া মই এইটো ধুনীয়াকৈ লগাই দিওঁ লগাই পেলাই শুই যাওঁ মই বিৰাট ভাল ৰিজাল্ট পাইছোঁ খুব বেছি আপোনালোকে 4-5 দিনতে গম পাই যাব এইটো গ্লিচাৰিনৰ যাদুটো গতিকে আজিৰ ভিডিঅ' ইমানেই আছিলে ইমানতে মই শেষ কৰিম আৰু এটা কথা কওঁ মোৰ মই সেই যোৱা ব্লগত মই কৈছিলোঁ আপোনালোকক যে মোৰ 3টা গিফ্ট আহিব এটা গিফ্ট মই দেখুৱালোঁ আপোনালোকক নেক্সট গিফ্টটো মোৰ যোৱাকালি আহিলে মই আনপেক কৰিলোঁ তাৰ ভিডিঅ'টো আৰু কেনেকুৱানো লাগিছে ড্ৰেছটো মই পিন্ধি পেলাই আপোনালোকক দেখুৱাম আপোনালোকে মোক জনাব আৰু যদি আপোনালোকে মোৰ ব্লগকেইটা চাই পেলাই ভাল পাইছে তাৰপৰা কিবা এটা পজিটিভনেছ পাইছে তেতিয়াহ'লে আপোনালোকে মোক লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব যাতে মই আপলোড দিয়াৰ লগে লগে সেই ন'টিফিকেশ্যনবিলাক আপোনালোকৰ ওচৰলৈ খুব সোনকালে পাইগৈ আৰু এনেকৈ মোক প্ৰেৰণা দি যাব মোক আশীৰ্বাদ দি যাব আৰু পুনৰবাৰ মই তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে মোক মোৰ ব্লগবোৰ চাই মোক ছাপৰ্ট দিছে মোক হোৱাটছআপ কৰিছে মোক টেক্সট মেছেজ কৰিছে মোক কল কৰিছে আৰু কমেণ্টতো আপোনালোকে মোক বহুত মৰম কৰিছে মোক পৰামৰ্শবিলাক আগবঢ়াইছে মই তাৰ কাৰণে আপোনালোকৰ ওচৰত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই খুব সুখী হৈছোঁ কাৰণ মই এইটো নতুনকৈ কিবা এটা চেনেল খুলিছিলোঁ আৰু ভবা নাছিলোঁ আপোনালোকে যে ইমান মৰম দিব তাৰ কাৰণে বহুত ধন্যবাদ আৰু মই এতিয়া গৈ পেলাই আপোনালোকক ড্ৰেছটো ধুনীয়াকৈ পিন্ধি মই আপোনালোকক দেখুৱাম আৰু কেনেকুৱা লাগিছে আপোনালোকে ক'ব আৰু এটা কথা এইখিনি যিখিনি মই দেখুৱালোঁ এটা সৰু টিপছ কিন্তু সৰু টিপছ হ'লেও আপোনালোকৰ বহুত লাভ হ'ব ইয়াৰ পৰা আপোনালোকে এবাৰ কৰি চাব পাৰে আৰু তেতিয়ালৈকে ধন্যবাদ নেক্সট ব্লগত আকৌ লগ পাম ga ga ni ga ga ni ga ma ba ni da ni da ni da ma ma da ni ma ga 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 ni ga ga ni ga ma ga ni ri sa ni sa ni ga ma ba ni da ni da ni da ni da ma ba sa sa ma sa ni da ma ba ni